নমস্কার, এই মুহূর্তত দিব বিচাৰিছো এটা বিগ ব্রেকিং নিউজ। ৰাজ্যত বানে সংঘাৰী ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে। এবাৰ বান পৰিস্থিতিৰ বাবে বানৰ সন্ত্ৰাসত দুগৰাকীকৈ লোকে অকাল মৃত্যুক আঁকোৱালি লোৱাৰ খবৰ এই মুহূৰ্তত আহিছে। নিশাৰ ভাগত ক'ত এই দুৰ্ঘটনা সংঘটিত হৈছে, বৰ্তমান মুহূৰ্তত কি পৰিৱেশে বিৰাজ কৰিছে, শেহতীয়া প্ৰতিটো আপডেট দিয়াৰ চেষ্টা কৰিম। বিগ ব্রেকিং নিউজ, এই মুহূর্তত বানত ডুবি মহিলাসহ দুগৰাকীৰ করুণ মৃত্যু হওয়ার খবর আহিছে। রাজ্যত নিশাৰ ভাগতো বানে সংঘাৰী ৰূপ ধাৰণ কৰিছে। ক্রমাৎ রাজ্যত সংঘাৰী ৰূপ ধাৰণ কৰিছে বলিয়া বানে। এটা ডাঙৰ খবৰ বিগ ব্রেকিং নিউজ এই মুহূর্তত জনার চেষ্টা কৰিছো। হাইলাকান্দিত ভয়ঙ্কর বানে প্রাণ লৈছে দুগৰাকীকৈ লোকৰ, মহিলাসহ দুগৰাকী লোকৰ মৃত্যু হওয়ার খবর আহিছে। আর বানৰ প্রবাল সুতে প্রাণ ললে অবুল হুসেন বৰভূঞাৰ। বৰহাইলাকান্দি গাঁৱৰ ফৰিজা বেগমৰ মৃত্যু হৈছে বানপানীত। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ, স্থানীয় লোকে বানৰ পৰা উদ্ধাৰ কৰে অবুল হুসেনৰ মৃতদেহ। আৰু নিশাৰ ভাগত এই অঘটন সংঘটিত হৈছে হাইলাকান্দিত। ধাৰাষাৰ বৰষুণৰ পাছতেই বৰাকত ফাইচেন নদীৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে। আৰু ফাইচেন নদীৰ সন্ত্ৰাসত ফাইচেন নদীৰ বাহনী পানীয়ে এফালৰ পৰা ধ্বংসলীলা চলাইছে হাইলাকান্দিত। হাইলাকান্দি সমগ্ৰ হাইলাকান্দিতেই মথাউৰি ভাগি পৰাৰ পাছত সন্ত্রাসর সৃষ্টি হওয়া পরিলক্ষিত হয়েছে। নিশার ভাগত নিশার কিদরে সন্ত্রাসর সৃষ্টি করেছে বানপানী, এই মুহূর্তে দৃশ্যাংশ আহি পড়েছে। শেহতীয়া কিছু দৃশ্যাংশ দেখার চেষ্টা করি। বর্তমান মুহূর্তে কি পরিবেশে বিরাজ করেছে হাইলাকান্দিত, যেহেতু দুগৰাকীকৈ লোকের মৃত্যু হওয়ার খবর রাখিছে। শেহতীয়া আপডেট দৃশ্যাংশ পোনে পোনে দেখার চেষ্টা করি। হাইলাকান্দির নিশার দৃশ্যাংশ, দুগৰাকীকৈ লোকের করুণ মৃত্যু হয়েছে বানপানীত। ফাইচেন নদীর সন্ত্রাসত দুগৰাকী লোকে অকাল মৃত্যু কাকুয়ালি লৈছে। বড় মানুষ জলে ডুবিয়া মারা গেছে। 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 দৃশ্যাংশ মুহূর্তত দেখাইছো হাইলাকান্দির পৰা, দৃশ্যাংশ দেখাইছো। নিশার ভাগত দুগৰাকী লোকের প্রাণ লৈছে বলিয়া বানে। আর বলিয়া বানৰ সন্ত্রাসৰ বাবেই ধাৰাষাৰ বৰষুণ আৰু বৰাকৰ ফাইচেন নদীৰ ভয়ংকৰ ৰূপত ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছিল ফাইচেন নদীৰ। আৰু ফাইচেন নদীৰ সন্ত্ৰাসত ফাইচেন নদীৰ বলিয়া বানে এবাৰ মৃত্যুমুখত পেলালে এগৰাকী দুগৰাকীকৈ লোকৰ, মহিলাসহ দুগৰাকী লোকৰ মৃত্যু হোৱাৰ খবৰ এই মুহূৰ্তত আহিছে। বানত ডুবি মহিলাগৰাকীৰ মৃত্যু হৈছে, কৰুণ মৃত্যুক আঁকোৱালি লৈছে নিশাৰ ভাগত। আৰু নিশাৰ ভাগত কেনে ধৰণৰ পৰিৱেশ পৰিস্থিতিয়ে বিৰাজ কৰিছে, ক্ৰমাৎ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে নিশা হোৱাৰ লগে লগে, বানে সংঘাৰী ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে। আৰু হাইলাকান্দিত এবাৰ দুগৰাকী লোকৰ মৃত্যু হৈছে, ডাঙৰ খবৰ। দুগৰাকী লোক মৃত্যু হৈছে আমি উল্লেখ কৰিছো, অবুল হুসেন ফৰিজা বেগম, এই দুগৰাকী লোকৰ মৃত্যু হৈছে আজি নিশাৰ ভাগত। কিছু মুহূৰ্তৰ পূৰ্বে মৃত্যু হৈছে দুয়োগৰাকীৰে। আৰু স্থানীয় লোকে বানৰ পৰা উদ্ধাৰ কৰিছে অবুল হুসেনৰ মৃতদেহ, অবুল হুসেন নামৰ লোকজনৰ মৃতদেহ উদ্ধাৰ কৰিছে। আৰু ফৰিজা বেগমেও, ফৰিজা বেগম নামৰ মহিলাগৰাকীও কিছু মুহূৰ্তৰ পূৰ্বে মৃত্যুক আঁকোৱালি লৈছে, কৰুণ মৃত্যুক আঁকোৱালি লৈছে কিছু মুহূৰ্তৰ পূৰ্বে। আৰু ৰাজ্যত ক্ৰমাগতভাৱে বানৰ সংঘাৰী ৰূপ দেখিবলৈ পোৱা গৈছে। দিন যিমানে বাগৰিছে, সময় যিমানে অতিবাহিত হৈছে, বানৰ সংঘাৰ কিন্তু কমা নাই। বানৰ সংঘাৰ দুগুণে বাঢ়িছেহে, বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। আৰু এয়া হাইলাকান্দিৰ পৰা শেহতীয়া দৃশ্যাংশ দেখুৱাইছো। হাইলাকান্দিত কেনেধৰণৰ পৰিৱেশ পৰিস্থিতিৰ বিৰাজ হৈছে, বানত ডুবি মহিলাসকল দুগৰাকী লোকৰ মৃত্যু হৈছে, ফৰিজা বেগম নামৰ মহিলাগৰাকী অতি কৰুণভাৱে মৃত্যুক আঁকোৱালি লৈছে, সমান্তৰালভাৱে অবুল হুসেনেও মৃত্যু হৈছে, অবুল হুসেন নামৰ লোকজনৰ মৃত্যু হৈছে। আৰু মথাউৰি ভাঙাৰ পিছতেই আজি দুদিন তিনিদিন ধৰি অতি ভয়ংকৰ ৰূপ ধাৰণ কৰিছে হাইলাকান্দিত। আৰু অতি শেহতীয়াভাৱে দুগৰাকী লোকৰ মৃত্যু হৈছে, তাৰ পাছত প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰে
সরকারে কেনে ধরনের ব্যবস্থা গ্রহণ করে সে আগন্তক দিনত লক্ষণীয় হব, কিন্তু বর্তমান মুহূর্ত ডাঙর খবর ব্রেকিং নিউজ এই মুহূর্ত ভয়ঙ্কর বানত মহিলা সহ দুগৰাকীৰ মৃত্যু হওয়ার খবর আহিছে আর হাইলাকান্দিত এই ঘটনা সংঘটিত হয়েছে। ফাইসান নদী, যে ফাইসান নদী আছে হাইলাকান্দিত বরাক উপত্যকার ফাইসান নদী, আর ফাইসান নদীর সন্ত্রাসের বাবেই মৃত্যু কাকুয়ালি লৈছে দুগৰাকী লোক, অবুল হুসেন আর ফরিজা বেগম। বয়স্ক পুরা বড় মানুষ তলে ডুবিয়া মারা গেছেন।